অসমীয়াৰ হেঁপাহৰ ৰঙালীলৈ মাজত মাত্ৰ কেইটামান দিন। যদিও বা নিৰ্বাচনৰ বতৰ, তাৰ মাজতে কিন্তু অসমীয়া ডেকা গাভৰু ৰৈ থাকিব পৰা নাই, জাকি মাৰি ওলাই আহিছে। কাৰণ বাপতি খাহোন যি আমাৰ ৰঙালী বিহু, ৰঙালী বিহুনো নেপাতি কেনেকৈ থাকোঁ, তাৰে এক সুন্দৰ পৰিৱেশ। মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ নগৰৰ নিচেই কাষতে থকা হাতীলুঙত, আৰু হাতীলুঙৰ জাচিংফা বিহু দল, জাচিংফা বিহু দলৰ যি বিহু আখৰা সেয়া দেখাবৰ কাৰণে মই এই বিহু তালিত উপস্থিত আছোঁ। পোনে পোনে মই সহযোগীৰ সহায়ত বিহুৰ পৰিৱেশ দেখাবলৈ যত্ন কৰিম। বিভিন্ন প্ৰান্তে প্ৰান্তে চুকে কোণে অসমীয়াসকল আজি ব্যস্ত হৈ আছে হেঁপাহৰ ৰঙালী আদৰাৰ বাবে। মই পুনৰ সমগ্ৰ দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ সহযোগীৰ সহায়ত। আৰু এটাই কথাই ক'ব লাগিব যে যিমানেই তেনেকুৱা পৰিৱেশ নহওক কিয়, অসমীয়াই কেতিয়াও বিহু পাহৰিব নোৱাৰে, অসমীয়াই কেতিয়াও বিহু এৰিব নোৱাৰে, তাৰে এয়া নিদৰ্শন। জাচিংফা বিহু দল, মই ঢুলীয়াৰ লগত কথা পাতিম, কেনেকুৱা এবাৰ প্ৰস্তুতি? দেখিছোঁ খুব ধুনীয়া প্ৰস্তুতি, এবাৰ আমাৰ বহুত ভাল আৰম্ভ কৰিছোঁ। মানে আপোনাৰ ধৰি লওক যিমান পাৰোঁ আমি কষ্ট কৰিছোঁ। ক'ত ক'ত এনেকৈ ক'ৰবাত যোৱা হ'ব নেকি, মানে এনেকুৱা নিমন্ত্ৰণী পালে কৰিবলৈ যোৱা হ'ব? নিমন্ত্ৰণী আছে আপোনাৰ, দূৰে দূৰে আছে, আৰু আমাৰ লোকেলৰ আছে। হুঁচৰি গৃহস্থ চোতালত হুঁচৰি মৰা হ'বনে নহয়? গৃহস্থ চোতালত মাতিছে, কিন্তু মোৰ অপেক্ষা আমি যি ক'ব পাৰিম আমি চেষ্টা কৰিম। কিন্তু গৃহস্থ চোতালৰ বিহু ক্ৰমে নাইকিয়া হৈছে, সেইটো কথা অনুভৱ হয় চাগে? অনুভৱ হয়। আজিকালি আচলতে কি হৈছে, মঞ্চত বেছি হৈ গৈছে, মঞ্চত বেছি আৰু প্ৰতিযোগিতামূলক বেছি হৈ গৈছে। নিতান্তই মঞ্চতে হওক বা গৃহস্থ চোতালতে হওক, অসমীয়াৰ বাপতি খাহোন বিহু এনেদৰে আচলতে জীয়াই থাকিব আমাৰ মাজত, অসমীয়াৰ মাজত। আহক নিৰ্বাচন, আহক প্ৰতিকূল বতৰ, তথাপিতো কিন্তু অসমীয়া বিহু কেতিয়াও নেৰে, তাৰে এক উৎকৃষ্ট নিদৰ্শন এই জাচিংফা বিহু দলৰ বিহু আখৰা।